নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমাৰ এই ভিডিঅ'টো হৈছে SSC GED কাৰণে। আৰু ধুনীয়া এটা পাৰ্ট হৈছে, সেই পাৰ্ট হৈছে ট্ৰেইন স্পীড এণ্ড ডিষ্টেঞ্চৰ ওপৰত। মানে ট্ৰেইন ষ্টেন বুলিয়ে ক'লোঁ আৰু, টাইম ডিষ্টেঞ্চ এণ্ড স্পীডৰ ওপৰত, ট্ৰেইন ৰিলেটেডো কুৱেশ্যনৰ ওপৰত। কিন্তু আটাইতকৈ ভাল বৈশিষ্ট্যটো হৈছে কি, যে এই ভিডিঅ' পাৰ্টটো অনলি অন আপোনাৰ স্পীড, এভাৰেজ স্পীডৰ ওপৰত। এভাৰেজ স্পীড কিদৰে ওলাব পাৰি, যেতিয়া নেকি এভাৰেজ স্পীডৰ কথা কোৱা যায়, সেই এভাৰেজ স্পীড ওলাব যাওঁতে আপোনাৰ স্পীড দুটা দিয়া থাকিব পাৰে কুৱেশ্যনটো, নহ'লে তিনিটা তিনিটা দিয়া থাকিব পাৰে, নহ'লে চাৰিটা স্পীড দিয়া থাকিব পাৰে, নহ'লে পাঁচটা স্পীড দিয়া থাকিব পাৰে। দুটা স্পীডৰ ক্ষেত্ৰত আটাইতকৈ সংক্ষিপ্ত ৰূপৰ যিটো আমাৰ সূত্ৰ দিয়া আছে, টু এ বি বাই এ প্লাছ বি, এই সূত্ৰত এপ্লাই কৰি দিয়ক, দুটা স্পীডৰ এভাৰেজটো ওলাই যাব এই সূত্ৰৰ দ্বাৰা। তিনিটা চাৰিটা পাঁচটা স্পীড দিয়া থাকিলে কি কৰিম, অন্য এটা ৰাস্তাত যাম। ঠিক সেই যে তিনি চাৰিটা পাঁচটা স্পীডৰ অন্য ৰাস্তাত গৈ পেলাই ওলাব পাৰিম এভাৰেজ, দুটা স্পীড দিয়া থাকিলেও সেই অন্য ৰাস্তাত ওলাব পাৰিম। কিন্তু আল্টিমেট আপুনি দুটা স্পীড দিয়া থাকিলে এই সূত্ৰটোকে এপ্লাই কৰি দিব, সেইটোৱে আপোনাৰ কাৰণে বেষ্ট হয়, শ্বৰ্টেষ্ট হয়। ঠিক আমাৰ প্ৰশ্নটো আছে, প্ৰথম প্ৰশ্ন, এক ব্যক্তি 20 কিলোমিটাৰ প্ৰতি ঘণ্টা কি গতি সে যাত্ৰা কৰতা হে, ওৰ ফিৰ 30 কিলোমিটাৰ প্ৰতি ঘণ্টা কি গতি সে লৌটতা হে, উচকি পুৰি যাত্ৰা কি ঔষধ গতি কিয়াহে, এভাৰেজ স্পীড অফ দ্য মেন ইজ হোৱাট, অৰ্থাৎ সেই ব্যক্তিজনৰ এভাৰেজ স্পীডটো কিমান আছে সেইটো এনচাৰ উলিয়াব লাগে। তেনে আমাৰ দুটা স্পীড দেখা গৈ আছে, 20 কিলোমিটাৰ প্ৰতি ঘণ্টা এণ্ড 30 কিলোমিটাৰ প্ৰতি ঘণ্টা। স্পীড চিনি পাব পৰাকৈ আমি কথাটো কৈছোঁ যে দুটা দুটা আমাৰ কি থাকে, ইউনিট দিয়া থাকে, একক দিয়া থাকে, কিলোমিটাৰ প্ৰতি ঘণ্টা থাকিব পাৰে, নহ'লে মিটাৰ প্ৰতি ছেকেণ্ড এই হিচাপে থাকিব পাৰে, কিন্তু দুটা একক দিয়া থাকে স্পীডত, সেইটো আপুনি চাই ল'ব সেইটো স্পীড হয় না নহয়। ঠিক আছে, এনেকুৱা ক্ষেত্ৰত টু দিলোঁ মই, প্ৰথম যিটো আমাৰ এ বুলি কোৱা আছে, প্ৰথম স্পীডটোকে দিয়া আছে, এক্স ৱাইও ধৰিব পাৰি, একো কথা নাই। এই হ'ল 20, নেক্সট লিখা আছে 30, মই দিলোঁ, আৰু ডিভাইডেড তাকে মই প্লাছ কৰি দিওঁ 20 এণ্ড 30, তাৰ টোটেল কৰাৰ পিছত 50 আহি গ'ল, আৰু ওপৰ তলৰ এটা এটা জিৰ' মই কাট কৰি দিলোঁ। ঠিক আছে, এনেকৈ কাটি দিব পাৰি, এতিয়া 2 দুগুণ 4, 4 তিনিগুণ এই হৈছে 12, 1 2 লগতে এটা জিৰ' ৰৈ আছে, আৰু তলত থকা হ'ল 5। এই 5 1 2 জিৰ'ক যদি কাট কৰিব লগা হয় তেতিয়াহ'লে 24 বাৰ যাব, আৰু 24 কিলোমিটাৰ প্ৰতি ঘণ্টাটোৱে হ'ব আপোনাৰ শুদ্ধ এনচাৰ। সেই হিচাপে এনচাৰ চিটো এনচাৰটো হৈছে চি অপশ্যনত থকা এনচাৰটো, 24 কিলোমিটাৰ পাৰ আৱাৰটো হৈছে আপোনাৰ এভাৰেজ স্পীড। এতিয়া কথাটো হৈছে, এই সূত্ৰৰ সহায়ত দুটা স্পীডক ওলাব পাৰিলোঁ, তেতিয়া দুটা স্পীডক যদি অন্য ভাষাত কৰিব লগা হয় তেতিয়াহ'লে কেনেকৈ কৰিব, ঠিক সেই দ্বিতীয় প্ৰকাৰটো তিনিটা চাৰিটা পাঁচটা স্পীডকো কৰিব পাৰিব। সেই প্ৰক্ৰিয়াটো হৈছে LCM প্ৰক্ৰিয়াৰ দ্বাৰা কৰিব পৰা আটাইতকৈ এটা সহজ প্ৰক্ৰিয়া। এতিয়া মই LCM লৈ ল'ম, কাৰ LCM লৈ ল'ম, আমাৰ স্পীডৰ LCMটো লৈ ল'ম। দেন আমাৰ দুটা স্পীড দিয়া আছিলে 20 এণ্ড 30, ইয়াৰ আপুনি LCM ল'ব, ইয়াৰ LCM যদি আপুনি হিচাপ কৰে তেতিয়াহ'লে 60 পাব। দেন আমি LCM কেনেকৈ ওলাওঁ বুলি যদি সোধা যায়, এতিয়া আমি এই ধৰণে ওলাম, আগৰ যি পুৰণা পদ্ধতি আছে তাকে ব্যৱহাৰ কৰিছোঁ, বেছি সময় নালাগে, 2 ইয়াক 10 বাৰ যাব, ইয়াক 15 বাৰ যাব, ঠিক 15 বাৰ পাছেৰে যদি নিব বিচাৰোঁ ইয়াক 2 বাৰ যাব, ইয়াক 3 বাৰ যাব আৰু নাযায়, অৰ্থাৎ 2 × 5 = 10, 10 × 2 = 20, 20 × 3 = এই হ'ল 60, অৰ্থাৎ 60 LCM 20 এণ্ড 30ৰ পৰা আহিলে। এতিয়া চাওক, যেতিয়া মানুহজনে 20 কিলোমিটাৰ প্ৰতি ঘণ্টা বেগেৰে যাত্ৰা কৰে, আকৌ উভতি আহে 30 কিলোমিটাৰ প্ৰতি ঘণ্টা হিচাপত, স্পীড বেলেগ বেলেগ হ'ব পাৰে। মই আপোনালোকৰ ঘৰলৈ গ'লোঁ, আপোনাৰ ঘৰৰ পৰা মই পুনৰ আমাৰ ঘৰলৈ আহিলোঁ, তেনেকুৱা ক্ষেত্ৰত আমাৰ দূৰত্ব একেই হ'ল, মই আপোনালোকৰ ঘৰলৈ গ'লোঁ 50 কিলোমিটাৰ, আৰু মোৰ ঘৰলৈ আহোঁতে সেই একেই হ'ব, 50 কিলোমিটাৰ হ'ব, এতিয়া 50 50 100 হ'ব। ঠিক একেধৰণে কথা, এই যে আপুনি LCMটো পালে 60, এইটো কেইবাৰ গৈছে, এবাৰ আপোনাৰ তালৈকে গৈছোঁ, আপোনাৰ পৰা মোৰলৈকে পুনৰ বাঢ়িছে, গতিকে 60 60 কি হ'ব, প্লাছ কৰি দিলে 120 হিচাপত আহিব, অৰ্থাৎ সেই হিচাপে মই কৰি আছোঁ এনেকৈ 60 60 60 প্লাছ, এই হ'ল 60 প্লাছ 60 হৈ গৈছে, ক্লিয়াৰ। এতিয়া চাওক, 20য়ে 60 কেইবাৰ গৈছিলে বা কেইবাৰ যাব, 20য়ে 60 কেইবাৰ যাব, 3 বাৰ যাব, এই হৈছে 3, 30য়ে 60 কেইবাৰ যাব, 2 বাৰ যাব, এই হৈছে 2, ঠিক মই ওপৰত লিখোঁ এনেধৰণে 60 এণ্ড 60 টোটেল কৰিলে 120, তলত 3 আৰু 2 টোটেল কৰাৰ পিছত কিমান 5, তাৰমানে কিমান হ'ব 24 কিলোমিটাৰ পাৰ আৱাৰ হিচাপে এনচাৰ পোৱা যাব, তেতিয়াটোৰ লগত এতিয়াটো এনচাৰ একে হয়,
জাস্ট আমি এইটো এলচিএম প্ৰক্ৰিয়াৰে কৰিব লাগে তিনিটা স্পীডৰ ক্ষেত্ৰত মই দেখা দি আছোঁ এটা কুৱেশ্যন ঠিক আপুনি চাৰিটা স্পীডৰ ক্ষেত্ৰতো কৰিব পাৰিব ঠিক আছে কুৱেশ্যনটো বেলেগ হ'ব পাৰে ঠিক আমি এবাৰ এনেধৰণৰ কুৱেশ্যন এটালৈকে আছোঁ এক ব্যক্তি এছ বি টক 20 কিলোমিটাৰ প্ৰতি ঘণ্টা কি গতিছে যাত্ৰা কৰতা হে অৰ ৱ 30 কিলোমিটাৰ প্ৰতি ঘণ্টা কি গতিছে বি চে এ টক ৱাপাছ যাতা হে অৰ ও ফিরসে 40 কিলোমিটার প্রতি ঘন্টা কি গতি সে এসে বি কি যাত্রা করতা হে পুরি যাত্রা কি ঔষর গতি জ্ঞাত কি যে তো এক ধরনের কথা এ পরা বি লৈ গৈছে বি পরা এ লৈ আছে পুনর এ পরা বি লৈ গৈছে এনে ধরনের যাত্রা বিলাক করে আছে স্পিড কিন্তু বেলেগ বেলেগ এ পরা বি বি পরা এ এনেকে ঠাই সলাই আছে এ পরা বি বি পরা এ আহুতে আপনার সেই যেটো ডিস্টেন্স সেই ডিস্টেন্সটো একেই থাকিব তেতিয়া কোৱা নিচিনাকে ঠিক আছে এটা আমি কৰি চাওঁ এই প্ৰক্ৰিয়াৰে এলচিয়াম প্ৰক্ৰিয়াৰে 20 এলচিয়াম আমি ল'ম কাৰ এলচিয়াম ল'ম 20 30 40 এলচিয়াম আমি লৈ লওঁ ইয়াৰ এলচিয়াম কিমান হ'ব মই তলত লিখাই দি আছোঁ 20 30 এ হ'ল 40 চাওক কিমান ওলালে 2 10 15 বা যাব ইয়াক 20 বা যাব পুনৰ বা পাঁচেৰে যাব ইয়াক যাব দুবা ইয়াক যাব তিনিবা ইয়াক যাব চাৰিবা পুনৰ দুইৰে যাব ইয়াক এবাৰ তিনি নগ'লে নমাই দিব ইয়াৰ তাৰপিছত নেক্সট দুবাৰ যাব এতিয়া কিমান হ'ল টোটেল পূৰণ কৰাৰ পিছত চাওঁ এইটো কিন্তু আমাৰ 5 দুই পাঁচ গুণ 10 10 দুগুণ 20 20 দুগুণ 40 40 তিনিগুণ 120 120 হিচাপত আপোনাৰ এলচিএম পোৱা গ'ল এতিয়া কিমানবাৰ ভ্ৰমণ কৰিছে চাওক এ প্ৰথম এৰ পৰা বি লৈ গৈছে তিনিটা স্পীড হ'লে তিনিটা স্পীড হ'লে তিনিবাৰ অহা যোৱা কৰাটো বুজোৱা যায় ঠিক আমি কথাটো এনেকৈ ধৰি ল'ম এতিয়া 120 প্লাছ 120 এনেকৈ যোগ কৰি নাথাকি ডাইৰেক্ট তিনি লগত পূৰণ কৰিলেও হৈ যায় এতিয়া চাওঁ এই 20 120 কেইবাৰ গ'ল নিশ্চিতভাৱে 6 বাৰ গ'ল প্লাছ 30 120 কেইবাৰ গ'ল 4 বাৰ গ'ল এইটো হ'ল প্লাছ 40 120 কেইবাৰ গ'ল 3 বাৰ গ'ল এইটো হৈছে আপোনাৰ প্লাছ মই প্লাছ দি দিলোঁ টেন তলত আহিলে ছয় চাৰিয়ে দহ দহে তিনি তেৰ 13 ওপৰত কিমান পালে আপুনি তিনিবাৰ 36 360 ডিভাইড কিমান 13 এতিয়া 13 মই ডিভাইড কৰি দিয়াৰ পিছত 360 কিমান এনচাৰ পাওঁ সেইটো আমি চাবলগীয়া এইটো হ'ল 13 আমি হৰণ কৰি দি আছোঁ 360 জিৰক মেক্সিমাম আমাৰ দুবাৰ গৈ আছে বৰ্তমান 36ক আমাৰ দুবাৰ যাব 26 আহি যাব সেই হিচাপে 100 মই নমাই দিলোঁ 100ক আমাৰ মেক্সিমাম যদি যায় 7 বাৰ যাব লাগিব অর্থাৎ 7 3 21 7 এইটো হ'ল 91 আমাৰ নামিছে 10ৰ পৰা 1 গ'লে 9 থাকিব 9 দি দিলোঁ এতিয়া আমাৰ 13 9ক নাযাব গতিকে 10 এটা ভয় আমি 90 বনাই দিলোঁ 90 আমাৰ যদি 13 যাব লগা হয় তো আমাৰ মেক্সিমাম 5 6 5 বাৰ দিলে 65 6 বাৰ দি চাওঁ 7 বাৰ দিব নোৱাৰে 7 বাৰ দিলেতো 91 হৈ যাব আমি মেক্সিমাম 6 বাৰ দিব পাৰি ইমানখিনিলৈকে আগবাঢ়ি নাথাকি আপুনি 27 পইণ্ট ছামথিং থকা এনচেনটো এনচাৰটো ক'ত দি আছে সেইটো আমি চাবলগীয়া আছে 2 নম্বৰ থকা এনচাৰটো দি আছে 27.69 ঠিক আছে 27.69 অৰ্থাৎ এনেধৰণৰ তিনিটা যদি স্পীড দিয়া থাকে তেতিয়াহ'লে এই প্ৰক্ৰিয়াৰে আটাইতকৈ সহজেই কৰিব পাৰি আৰু যদি 4টা দিয়া থাকে তেনে কুৱেশ্যন পাকটো বহুত প্ৰকাৰে দিয়া থাকিব পাৰে কেতিয়াবা মন কৰিব যে ইয়াত অন্য প্ৰকাৰে এটা স্পীড দিয়া মানে কি দূৰত্ব এটা দিয়া আছে ধৰি লৈছোঁ 1000 কিলোমিটাৰ বাট এটাক আপুনি এ পৰা বিলৈ 1000 কিলোমিটাৰ বাট বিৰ পৰা এলৈ ঠিক একেই হ'ব স্পীড বেলেগ বেলেগেৰে গৈছে তেতিয়া আপুনি 1000 কিলোমিটাৰটো ধৰিব নে এলচিয়ামত ওলোৱা 120টোক ধৰিব বা এলচিয়ামত যি ওলায় সেইটো ধৰিব মই কৈছোঁ আপোনাৰ ইচ্ছামতে আপুনি কৰিব এই যে ইহঁতে প্ৰদত্ত 1000 কিলোমিটাৰ দিয়া আছে এইটো নধৰিলেও কোনো কথা নাই শুদ্ধ উত্তৰে পাব সেইটো একদম গেৰাণ্টি আৰু ৱাৰেণ্টি চব দিয়া আছে মুঠৰ ওপৰত এলচিয়ামটোৱে আপোনাৰ আমাৰ শুদ্ধভাৱে উলিয়াই ল'ব লাগে তো নেক্সট কুৱেশ্যনটোলৈকে আছোঁ 4টা স্পীডৰ সহায়ত এটা ধুনীয়া কুৱেশ্যন দিয়া আছে কিন্তু ইয়াত মন কৰক এটা হিন্দী ইংলিছৰ টাৰ্ম দিয়া আছে যিখিনিত আমাৰ এই এটা অংশ দিয়া আছে এটা সুকীয়া এটা স্পীড দিয়া আছে এইটো স্পীড তাত বেলেগ ধৰণে সোমাই গ'ল তো কোনো কথা নাই কিন্তু আমাৰ প্ৰকৃততে যিটো দিয়া আছে সেইটোৱেই ইয়াতে কি এটা স্পেচিয়েল আমাৰ এইখিনি সৰুকৈ কুৱেশ্যনৰ এটা অংশ দিয়া আছিলে সেই কুৱেশ্যনৰ অংশটোত কিন্তু আমাৰ যি ঠাই আছিলে সেই ঠাই টুকুৰাৰ পৰা আন এটা ঠাই টুকুৰাৰ মাজৰ দূৰত্বটো 100 কিলোমিটাৰ দিয়া আছিলে
ইয়াত প্ৰশ্নটোত আহি যোৱা এটো কিন্তু কিলোমিটাৰটো নহয় বাৰু এটা আমাৰ এটা স্পীডহে হয় দূৰত্ব নহয় এতিয়া পদত্ব কাটি দিয়াটো হৈছে আমাৰ স্পীড দিয়া আছিলে সচৰাচৰতে এটা এশ কিলোমিটাৰ মই তেতিয়া কৈছোঁ যে সুকীয়াকৈ এশ কিলোমিটাৰ দুশ কিলোমিটাৰ চাৰিশ কিলোমিটাৰ দিয়া থাকোঁ সেইটো আপুনি নধৰিব হিচাপত সেইটো দ্বাৰাও ওলাব পাৰে কেতিয়াবা হৈ যাব পাৰে আপুনি সেইটো ধৰিব নালাগে আপোনাৰ কি ওলাব দিছোঁ মই এল চি এমৰ দ্বাৰা কৰিব দিছোঁ ঠিক আছে মই এল চি এম কাৰ কাৰ ওলাই আছোঁ চাওক লিখা আছে প্ৰশ্নটো চাওক স্মিত এক বৰ্গ কি চাৰ ভুজাও কে ষাঠ ক্ৰমশ টুৱেণ্টি টেন ফৰ্টি অ'ৰ থাৰ্টি কিলোমিটাৰ প্ৰতি ঘণ্টা কি গতি আছে যাত্ৰা কৰা হে স্থিৰ স্মিত কি ঔষধ গতি কিয় হে যেতিয়া নেকি কৈছে যে এনেকুৱা স্পীডত গৈ আছে যে আপোনাৰ বৰ্গ আকৃতিত ৰাস্তাত গৈ আছে বৰ্গ আকৃতিৰ ৰাস্তাত গৈ আছে এনেকৈ পাক মাৰিছে ইফালে পাক মাৰিছে ইফালে পাক মাৰিছে ইফালে পাক মাৰিছে কিন্তু স্পীডটো বেলেগ বেলেগ ঠিক আছে কেতিয়াবা টুৱেণ্টি কেতিয়াবা টেন কেতিয়াবা ফৰ্টি কেতিয়াবা থাৰ্টি হিচাপত গৈ আছে ইয়াৰ এল চি এম হিচাপত গণনা কৰিলে আমি এনচাৰ পাই যাম ঠিক আছে এল চি এম আমি হিচাপ কৰি দিওঁ মই এল চি এম বুলি পেলাই শব্দ লিখি লৈছোঁ একো কথা নাই অসুবিধা বুলি পেলাই তাত একো ভেজাল নাই এইটো হ'ল থাৰ্টি ইয়াৰ এল চি এম কিমান হ'ব আমি গণনা কৰি আছোঁ যাওক তো এল চি এম আমি হিচাপ কৰোঁ টুৱেণ্টি এ হ'ল টেন এ হ'ল ফ'ৰ জিৰ' ফৰ্টি এ হ'ল থাৰ্টি এল চি এম চাম এনেকৈ দুই আগ দহ বাৰ যাব পাঁচ বাৰ যাব বিছ বাৰ যাব পোন্ধৰ বাৰ যাব যিমান স্পীডত আপুনি কেলকুলেশ্যন কৰিব পাৰে দুই পাঁচ বাৰ যাব ঘৰত প্ৰেক্টিচ কৰিব দুই আগ পাঁচ বাৰ যাব পাঁচক নাযাব এক দহ বাৰ যাব পোন্ধৰক নাযাব কিন্তু আমি আৰু নিব পাই আছোঁ পাঁচে গৈ আছে আমাক ইয়াক এবাৰ গৈ আছে ঠিক আছে আৰু ইয়াকো এবাৰ যাব নেক্সট আমাৰ ইয়াক দুবাৰ যাব ইয়াক তিনিবাৰ যাব আৰু কিন্তু নাযায় এনেকুৱা ক্ষেত্ৰত কিমান ৰৈ গ'ল আমি চাওঁ দুই দুগুণ চাৰি চাৰি পাঁচ গুণ বিছ বিছ দুগুণ চল্লিছ চল্লিছ তিনিগুণ চল্লিছ তিনিগুণ এশ বিছ অৰ্থাৎ ওৱান টুৱেণ্টি হৈছে ইয়াৰ এল চি এম এতিয়া মই যে তেতিয়া ক'লোঁ এই এল চি এমটোৱে আপোনাৰ কি হ'ব ডিষ্টেঞ্চ হ'ব কি আকৃতিত গৈছে স্কুৱেৰ আকৃতিত বৰ্গ আকৃতিত সি পৰিভ্ৰমণ কৰিছে এই হৈছে ওৱান টুৱেণ্টি এই ওৱান টুৱেণ্টি এই হৈছে ওৱান টুৱেণ্টি কিলোমিটাৰ ওৱান টুৱেণ্টি কিলোমিটাৰ তেনে আমি এইকেইটা যোগ কৰি থাকিব নালাগে ডাইৰেক্ট চাৰি লগত পূৰণ কৰি দিওঁ ওৱান টুৱেণ্টি ওৱান টুৱেণ্টি ওৱান টুৱেণ্টি ওৱান টুৱেণ্টি চাৰিটা ওৱান টুৱেণ্টি যদি পাই যাওঁ দেন আমাৰ কিমান হৈ যাব তেতিয়াহ'লে আমাৰ হৈ যাব হোৱাটোতো হ'বই বাৰু তাৰ আগত আমি হিচাপ কৰোঁ এনেকৈ বিছে ওৱান টুৱেণ্টি কেইবাৰ গৈছে সেইটো আমাৰ হিচাপ লাগিবই লাগিব অৰ্থাৎ বিছে ওৱান টুৱেণ্টিক ছয়বাৰ যাব ছয় দিলোঁ মই এইটো নেক্সট আমি প্লাছ কৰি দিম দহে কেইবাৰ গৈ আছে বাৰবাৰ গৈ আছে এইটো বাৰ দি দিলোঁ নেক্সট প্লাছ কৰি দিওঁ ফৰ্টিয়ে কেইবাৰ গৈ আছে তিনিবাৰ গৈছে এই হ'ল প্লাছ কৰি দিলোঁ পুনৰবাৰ থাৰ্টিয়ে কেইবাৰ গৈছে চাৰিবাৰ গৈ আছে এই হ'ল চাৰি তেনে আমি এইটো প্লাছ কৰি দিওঁ কিমান আছে পাওঁ চাওঁ ছয় বাৰ ছয় বাৰ ওঠৰ ওঠৰ এই হ'ল একৈছ এই হ'ল পঁচিছ টুৱেণ্টি ফাইভ বাৰ ঠিক আছে ধুনীয়াকৈ পাই গ'লোঁ তেনে আমাৰ কিমান পোৱা যায় আমি চাওঁ এতিয়া ওপৰত পালোঁ ফ'ৰ ওৱান টু জিৰ' মাল্টিপ্লাই কৰিলে চাৰি বাং আঠচল্লিছ ফ'ৰ এইট জিৰ' ডিভাইড কিমান হ'ব টুৱেণ্টি ফাইভ এই হৈছে টুৱেণ্টি ফাইভ এতিয়া ফ'ৰ এইট জিৰ'ক টুৱেণ্টি ফাইভেৰে কেইবাৰ যাব আপুনি হিচাপ এটা কৰি চাওক আপুনি এনচাৰ পাব পাঁচেৰে কাটিব পাৰি চাগে পাঁচেৰে কাটিব পাৰিম ঠিক আছে পাঁচেৰে কেইবাৰ যাওঁ পাঁচে ইয়াক পাঁচবাৰ যাব পাঁচ নগুণ পঞ্চল্লিছ তিনি পাঁচ ছয় ত্ৰিছ ঠিক আছে নাইণ্টি ছিক্সবাৰ গ'ল পাঁচেৰে দেন পাঁচেৰে এতিয়া মই হৰ্ণ কৰিব লগা আছে নাইণ্টি ছিক্সক হৰ্ণ কৰি চাওক এইখিনিতে কোনখিনি কৰে কৰক পাঁচেৰে নাইণ্টি ছিক্সক আপুনি হৰ্ণ কৰি চাওক আমাৰ প্ৰায় নাইণ্টি ছিক্সটোতো হাণ্ড্ৰেড নহয় হাণ্ড্ৰেড হোৱাহেঁতেন পাঁচে কিন্তু ডাইৰেক্ট বিছবাৰ গ'ল অৰ্থাৎ বিছ নহ'বগৈ কাছাকাছি বিছৰ ওচৰা ওচৰি থাকিব কাছাকাছি বিছৰ ওচৰা ওচৰি থকা দুটা এনচাৰ আছে যে এইটিন পইণ্ট ফ'ৰ নে নাইনটিন পইণ্ট টু আমাৰ বুজেৰে নাইনটিন পইণ্ট ফ'ৰটো হৈ আছে ঠিক আছে নাইনটিন পইণ্ট টুটো হৈ আছে আমি কৰি চাওঁ হৰণ কৰিবলৈ পাঁচ এগুণ পাঁচ এই নামি গ'ল পাঁচ নৰ পৰা পাঁচ গ'ল চাৰি ঠিক আমি আকৌ চাওঁ এই হ'ল ছয় নামিলে পাঁচ নগুণ পঞ্চল্লিছ ফৰ্টি ফাইভ এতিয়া কথাটো হৈছে আৰু এইখিনি ডট ডটটো দিব পাৰি ডট ডট আহি যাব নাইনটিনত কথাটো আহি গ'ল যেতিয়া আমি এনচাৰ কোনটো হ'ব গম পাই গৈছোঁ যে চাৰি নম্বৰ থকা এনচাৰটো শুদ্ধ হ'ব নাইনটিন পইণ্ট টু কিলোমিটাৰ প্ৰতি ঘণ্টা অৰ্থাৎ তেতিয়া কোৱাৰ নিচিনা
যদি আপোনাৰ এভাৰেজ স্পীড ওলাব দিয়ে দুটা স্পীডৰ ক্ষেত্ৰত ভাল টু এ বি বাই এ প্লাছ বিত আনহাতে তিনিটা চাৰিটা পাঁচটা যদি ওলাব দিয়ে তেতিয়াহ'লে আপুনি এল চি এমৰ সহায়ত ওলাব একেবাৰে সহজে এনচাৰ পাব তেতিয়া কুৱেশ্যনটো এবাৰ চাওক কি হিচাপে দিয়া আছিলে এই হিচাপে দিয়া থাকিব পাৰে মই তেতিয়া কৈছোঁ আপোনাক ভেজাল লগাবৰ কাৰণে অতিৰিক্তভাৱে আপোনাক কিলোমিটাৰ এটা ডিষ্টেঞ্চ দিয়া থাকিব পাৰে সেইটো এশ দুশ চাৰিশ পাঁচশ কিলোমিটাৰ হ'ব পাৰে তাত কোনো ধৰণৰ মেটাৰ নকৰে আপুনি আমি যিটো প্ৰক্ৰিয়াৰে কৰিলোঁ সেই প্ৰক্ৰিয়াৰ ওপৰত গুৰুত্ব দিয়ক আৰু শুদ্ধ এনচাৰ এটা পাই যাওক এইধৰণে কৰিব সহজে এনচাৰ পাব নেক্সট কুৱেশ্যনটোলৈকে আহিছোঁ নেক্সট কুৱেশ্যনটো অকণমান ব্যতিক্ৰমৰ দিয়া আছে এইটো এভাৰেজৰ ওপৰত নাই যদিও দিয়া কিন্তু কুৱেশ্যনটো মই কৰি দিছোঁ এনেকুৱা টাইপৰ কুৱেশ্যন কেতিয়াবা আহি যাব গতিকে চাওক কি বুলি লিখা আছে এবাৰ আমি মন কৰিলে চন হৈ যাব নহয় জানো ছিক্সটি কিলোমিটাৰ কি দূৰীৰ পৰা স্থিত দৌ স্থানছে এ তথা বি এক হি সময় এক দুচৰে কি অৰ ৰৱানা হতেহে তথা এক দুচৰে চে ছিক্স ঘণ্টে বাদ মিলতেহে যদি এ আপুনি চাল কি টু থ্ৰী টু বাই থ্ৰী তথা বি আপুনি চাল কি দুগুণী চাল চে চল চলা হোতাটো ৱে এক দুচৰে চে ফাইভ ঘণ্টে বাদ মিলে হতে একি চাল কিয়াহে তো এয়াৰ স্পীড কিমান হ'ব সেইটো সুধিছে আমাৰ হিন্দী ইংলিছ দুয়োটা টাৰ্ম দি আছে যাৰ যিটো সুবিধা আছে সেইটোৱে কৰক একেবাৰে সহজে হয় ইংলিছ ভি সহজ হয় আজ আমাৰ হিন্দী ভি সহজ হয় তো আমি কৰিবলগা কামটো এনেকুৱা হ'ব প্ৰথম কথাটো চাওক দুটা স্থান দিয়া আছে এ স্থান এটা দিয়া আছে বি এটা স্থান দিয়া আছে আৰু এই দুটা স্থানৰ মাজৰ দূৰত্বটো দি আছে ফাইভ কিলোমিটাৰ স্পষ্ট এতিয়া কৈছে কি প্ৰথম ক্ষেত্ৰত এ আৰু বিৰ মাজৰ স্থানটোত যদি পৰস্পৰ মুখামুখিকৈ আহিব বিচাৰে পৰস্পৰ এইটো কৈ আছে ধুনীয়াকৈ এক দুচৰে কি অৰ ৰৱানা হতেহে অৰ্থাৎ ইজনে সিজনৰ ফালে গতি কৰিছে এ গতি কৰিছে এনেকৈ বিয়ে গতি কৰিছে এনেকৈ গতি কৰিব যাওঁতে মুঠতে এটা সময় লাগিছিলে সেইখন সময়টো হৈছে ছয় ঘণ্টা ছিক্স আৱাৰ এতিয়া মন কৰক কিলোমিটাৰটো ওপৰত আছে আৱাৰটোৰ তলত আছে এইটো স্পীড নহয়নে বাৰু এনেও শেষতটো আমাক স্পীডেই ওলাব দিছে এ কি চাল অৰ্থাৎ স্পীডে ওলাব দিছে অৰ্থাৎ এ স্পীড কিমান বি স্পীডটো কিমান আমিতো নাজানো ঠিক আছে এ স্পীডটো এ বুলিয়ে ধৰক বি স্পীডটো বি বুলিয়ে ধৰক ঠিক আছে এতিয়া চাওঁ কিলোমিটাৰ আৱাৰ এইটো কিন্তু স্পীডে হৈছে কিলোমিটাৰটো ওপৰত থাকে আৱাৰটোৰ তলত থাকে স্পীডৰ ক্ষেত্ৰত অৰ্থাৎ এইটো ছিক্সটি আছিলে ছিক্স কিলোমিটাৰ হৈ আছে ছয়ে ছিক্সটিক কেইবাৰ যাব দহবাৰ যাব সেই হিচাপে এইটো দহ দি দিয়ক ইয়াত সুবিধা এটা দিয়া আছে যাৰ কাৰণে কাম এটা কৰক দুইৰে গোটেইকেইটাকে পূৰণ কৰি দিয়ক সুবিধা ক্লাছ টেনত স্পষ্ট এই আমাৰ অপনেণ্ট প্ৰতিস্থাপনৰ কথা উল্লেখ আছে সেইটো অধ্যয়ন কৰি থাকিলে আৰু ভাল কথা মই দুইৰে মাল্টিপ্লাই কৰি পেলাই অলপ সহজ কৰি লৈছোঁ ঠিক আছে নেক্সট কি কৈছে যদি এ আপুনি চাল কি টু থ্ৰী টু বাই থ্ৰী বি আপুনি চাল কি দুগুণী ঠিক আছে বঢ়িয়া এতিয়া কৈছে কি এ যদি তাৰ যিটো স্পীড টু বাই থ্ৰী বনাই লয় অৰ্থাৎ টু বাই থ্ৰী মই এনেকৈ দিলোঁ প্লাছ কাৰণ মুখামুখি গৈছে গতিকে প্লাছ দিলোঁৱেই বিয়ে দুগুণ হিচাপত যদি আগবাঢ়ে দুগুণ স্পীডেৰে যদি আগবাঢ়ে তেতিয়া সময় বোলে পাঁচ ঘণ্টাহে লাগে তে ডিষ্টেঞ্চ কিন্তু একেটাই ঠিক আছে এই যে ছিক্সটি কিলোমিটাৰ দিয়া আছিলে এই যে আমাৰ এতিয়া বৰ্তমান সময় লাগিলে পাঁচ ঘণ্টা তাৰমানে কিমান বুজোৱা গ'ল কিমান হৈ আছে বৰ্তমান পাঁচে ষাঠিক বাৰ বাৰ গৈ আছে এইটো হৈছে আপোনাৰ বাৰ কথাটো এইটো হৈছে ঠিক আছে মানে স্পীডে গোটেইটো স্পীডে স্পীডে স্পীডৰ ইকুৱেল স্পীড হয় বেলেগ নহয় কিন্তু ঠিক আছে মই এইখিনি কেলকুলেশ্যন কৰি দেখাই আছোঁ আমাৰ টু এ থাকি গ'ল এইখিনি কেলকুলেশ্যন চাওক তিনিৰ লগত দুই মাল্টিপ্লাই হ'ব ঠিক তিনিৰ লগত বাৰো মাল্টিপ্লাই হ'ব তিনি দুগুণ ছয় ছিক্স বি হৈ যাব তিনিৰ লগত বাৰৰ পূৰণ থাৰ্টি ছিক্স হৈ যাব এতিয়া দ্বিতীয় সমীকৰণটোৰ পৰা প্ৰথম সমীকৰণটো বিয়োগ কৰি দিয়ক অৰ্থাৎ দুটা এৰ পৰা দুটা এ যদি বিয়োগ কৰা যায় আলু থাকিব মানে কি নাথাকে ঠিক ছটা বিৰ পৰা দুটা বি যদি গুচি যায় আমাৰ হাতত থাকিব লগা বিয়ৰ বিৰ সংখ্যা হ'ব চাৰিটা বি কেইটা বি হৈ যাব চাৰিটা বি হৈ যাব এইটো হ'ল চাৰিটা বি থাকি গ'ল বিয়োগ কৰাৰ পিছত মই কি কৰি আছোঁ বৰ্তমান বিয়োগ কৰি আছোঁ বিয়োগ কৰিলে চাৰিটা বি থাকিব
আর রাইট হ্যান্ড সাইড আমি চাও সংখ্যা বিকরি 36 20 মাইনাস করলে আমার হাতত থাকব 16 সারিয়ে 16 গৈ আছে আপনার সারিবা অর্থাৎ বি এর ভ্যালু পালে গৈ কিমান 4 তেতালে এর স্পিডটো কিমান হেতু গম পাব লাগিব বি টু বি খুড়া হাতন্ত গমে পালো হয় যে 4 কিলোমিটার তার 4 কিলোমিটার প্রতি ঘন্টা হিসাব লাগিব এটা যদি খুড়িছে এ তেতালে হেতুক আমি করিব লাগিব ঠিক আছে এই সমীকরণটো সাক এ আৰু বি দুইটাই মিলে 10 হয় তারে বি এ আমাক দিলে কিমান 4 দিলে বি এ দিলে 4 তেতালে এ কিমান হব দুইটাই মিলে 10 বি এ দিলে 4 এ নিশ্চিতভাৱে কিমান হব লাগিব 6 কিলোমিটার প্রতি ঘন্টা হব লাগিব অর্থাৎ সেই ফলৰ পৰা আমাৰ 6 কিলোমিটার পার আৱাৰ হিচাপত বি অপচন থকা আনসারটো শুদ্ধ হিচাপত আহিব কৰ পৰা কলৈ বহাইছো এই বি মানটো আনি পলে মই বহাই দিছো ইয়াত এই কাৰচিন কেডাল অকমান মন কৰিব কৰ পৰা কলৈ আনিছো দুটা ইকুৱেচনত আহিছে কিন্তু ফার্স্ট ইকুৱেচনত a + b = 10 মই দুই মাল্টিপ্লাই কৰি লৈছো কাৰণ মই ডিটৰ দেখা পাই আছো যে তাত টু এটা আছে কেদু কাৰণে গতিকে এই ধৰণৰ কোৱেচনটোৰ পকিয়াটো আছে এনেকুৱা ইয়াতকৈও বেলেগ পকিয়াৰে কৰিব পাৰি শর্টকাটকে কৰিব পাৰি নেক্সট ভিডিঅত মই দেখা দিছো বাৰু জিকিনক বন্ধু-বান্ধৱীসকল আজি আমাৰ এই ভিডিঅ পাৰ্টটো ইমান লাগি আছে সৰ বাবে অশেষ ধন্যবাদ আৰু চেনেলটো যদি সাবস্ক্রাইব কৰি লোৱা নাই তেতিয়া কৰি ৰাখক অনাগত দিনবিলাকত আমি এনে ধৰণৰ ভাল ভাল ভিডিঅ দিয়াৰ চেষ্টা কৰিম আৰু যিমান পাৰো আমি আপোনালোকক লগত থাকিম আমাক সাপোর্ট কৰক অলপ আগবাঢ়িব কাৰণে আৰু আপোনালোকক বহু আগবাঢ়ি নিয়াৰ কাৰণে বহুত চেষ্টা কৰিম বহুত বহুত ধন্যবাদ